সমতি এইটো তোমালোকে আগতে স্কুলত পাইছা অলপমান আজি ইয়াতে আমি ব্রিফলি আলোচনা কৰিম প্ৰথমতে আহিব সমতি সমতি কি তাৰ ডেফিনেশ্যন সমষ্টি হৈছে তোমাৰ কিছুমান বস্তুৰ সুসংখ্যাগত বস্তুৰ একতা ঠু মানে তোমাৰ কি হ'ব লাগিব বস্তুবিলাক কি হ'ব লাগিব সুসংখ্যাবদ্ধ হ'ব লাগিব মানে ৱেল ডিফাইণ্ড কালেকশ্যনছ অফ অবজেক্টছ সেট ইজ এ ৱেল ডিফাইণ্ড কালেকশ্যনছ অফ অবজেক্টছ অৰ্থাৎ উদাহৰণ ধৰা তোমাৰ ইংলিছ এলফাবেটৰ ফাইলছবিলাক এ ই আই অ' ইউ এইটো তোমাৰ ছেটছ ঠিক তেনেকৈ তোমাৰ কনচনেণ্টবিলাক এটা ছেটছ হ'ব তাৰপিছত তোমাৰ বিভিন্ন প্ৰকাৰৰ যিবিলাক ত্ৰিভুজ আছে তোমাৰ সমমানী ত্ৰিভুজ সমদ্বিভুজ ত্ৰিভুজ এইবিলাক একোটা ছেটছ আৰু তোমাৰ যিবিলাক স্বাভাৱিক সংখ্যা আছে স্বাভাৱিক সংখ্যাৰ কালেকশ্যনটো তোমাৰ কি হ'ব সমতি হ'ব অসন্ধ সংখ্যাৰ কালেকশ্যনটো তোমাৰ কি হ'ব সমতি হ'ব মানে সমতি হ'ব হ'লে তোমাৰ কি লাগিব বস্তুবিলাকৰ কালেকশ্যনটো তোমাৰ কি হ'ব লাগিব ৱেল ডিফাইণ্ড হ'ব মানে সু সংখ্যাবদ্ধ মানে ক'ব হ'ব লাগিব যে সেইটো তোমাৰ ছেটছ হয় মানে বস্তুটো ঠিকেই আছে আৰু সেইটো তোমাৰ লিখা হ'ব ছেকেণ্ড ব্ৰেকেটৰ ভিতৰত এইটো হ'ল তোমাৰ ছেটছ এতিয়া এই ছেটৰ ভিতৰত তোমাৰ দুটা পদ্ধতি আছে তুষ্টিকরণ পদ্ধতি আর এটা আছে তোমার সেন্টিমিটার ফর্ম মানে সমতি গঠন পদ্ধতি এই দুটা পদ্ধতি তোমার রাস্তার পর বা এটা কেমন কমিশন করা হয় আর অসমীয়া তোমার তালিকা সম্পর্কে বলার পদ্ধতি আর দ্বিতীয়তে হচ্ছে তোমার সেট মিটার হচ্ছে বুঝার ফর্ম মানে হচ্ছে তোমার সমতি গঠন পদ্ধতি এটা প্রথম আহি তোমার রাস্তার কমিশন রাস্তার ফর্মটা হচ্ছে এইটো তোমার সমতি হব যা আমি লিখা হয় সেকেন্ড ব্রেকেটের ভিতর তার কিছু এলিমেন্টস থাকবে সাপোজ ওয়ান টু থ্রি ফোর কিন্তু সেইবিলাক কি হব তোমার তোমার সেপারেট করব লাগবে কমার উপর মানে তোমার সেটর ডেফিনেশন সর তোমার নিচিনা প্রায় তালিকা গ্রহণ করে থাকবে ইয়াত তোমার এলিমেন্টস থাকবে তাক সেপারেট করা হব কমারে আর ইয়ার ভিতর তোমার লিখিব লাগবে সেকেন্ড ব্রেকেটে এটা যেটা তালিকা গ্রহণ করে থাকবে আর তোমার সেট বিটার ফর্ম হচ্ছে ইয়াত তোমার এলিমেন্টস না থাকে ইয়াত তোমার এলিমেন্টসের কিছু প্রপার্টিস থাকবে ধরা এক্সাম্পল এটা লোক কালেকশন অফ ফাইল ইন ইংলিশ অ্যালফাবেট কালেকশন অফ ফাইল ইংলিশ অ্যালফাবেট মানে সর্বর্গর তোমার ইংরাজি বর্ণমালার সর্বনামে কি কি আছে তোমার এ ই আই ও ইউ এটা হচ্ছে তোমার রস্তার ফর্ম এটি রস্তার ফর্ম এ আই ও ইউ তোমার হয়ে গেল কিন্তু যেটা সেট উইটার ফর্ম দেখি এটি রিলেশনটো তেতিয়া তোমার এটি হয়ে যাব এক্স সাবজেক্ট এক্স ইজ এ হায়েস্ট ইয়াত তোমাৰ এলিমেণ্টবিলাক দেখা নহয় ইয়াত তোমাৰ তাৰ প্ৰপাৰ্টিছটো লাগিব এইটোৱে তোমাৰ ইণ্ডিকেট কৰিব সেই এলিমেণ্টছে এইটোৱে হ'ল তোমাৰ ৰাস্তাৰ ফৰ্ম এণ্ড ছেট বিল্ডাৰ ফৰ্ম চ' এইবিলাক আছে তোমাৰ ছেটৰ পদ্ধতি দুটা ৰাস্তাৰ ফৰ্ম মানে তাৰ তালিকা পদ্ধতিৰ পদ্ধতি তাৰপিছত আছে তোমাৰ সমতি গঠন পদ্ধতি এতিয়া চোৱা সমতিৰ প্ৰকাৰ সমতি কি কি প্ৰকাৰৰ সমতি আছে এতিয়া আমি চাওঁ তাৰ সমতিৰ প্ৰকাৰ কি কি প্ৰকাৰৰ সমতি প্ৰথমতে আহিব ৰিক্ত সমতি দা এম্পটি ছেট ৰিক্ত সমতি ৰিক্ত সমতি মানে যে এই সমতিটোত এটাও এলিমেণ্ট নাথাকিব যোনটো আমাৰ সমতি হ'ব সেই সমতিটোত এটা এলিমেণ্ট নাথাকিব মানে তাত কি হ'ব ফাইল হিচাপে লিখা হ'ব এটা এলিমেণ্ট নাথাকে বা ছেকেণ্ড ব্ৰেকেট তেনেকৈ দেখা হ'ব তাত এটা সমতি নাথাকে ছাপ'জ এক্সাম্পল ধৰা ওৱানতকৈ সৰু স্বাভাৱিক
One of them was having a class in it. Nine, he was over to my other, Victor Homoti. That was a Osumo Sarabi Homoti. You know, but the one I have for the number is a recording to the book. He had a class, Victor or Victor, Jimmy Latuber. Eta eleven attack, he was a Victor, a Jimmy Latuba, eleven thirty one, he will have a motorman, or Victor Homoti. It was a double bottom. Second, I have a motorman for him. আৰু অহিমহতী হহিম আৰু অহিমহতী হহিম আৰু অহিম মহতী মানে ফাইনেল এণ্ড ইনফাইনেল ফাইনেল ডিচেণ্টেন হহিম আৰু অহিমহতী ইয়াত কি হ'ব সমতিবিলাকত সখী সমতিত কি হয় যিবিলাক আমি সমতি লিখিম সেই সমতিবিলাকে নিৰ্দিষ্ট হ'ব আৰু সেইটো কাউণ্টেবল হ'ব মানে গণিব পাৰে মানে গণিব পৰা যাব সেইটো হৈছে তোমাৰ সখী সমতি আৰু যিবিলাক আমি গণিবই নোৱাৰোঁ সেইবিলাক হ'ব তোমাৰ প্ৰকিন বা ইনফাইনাইট চেট ধৰা হওক এক্সাম্পল ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ইয়াত কেইটা এইবিলাক ছয়টা আমি গণিব পাৰিছোঁ নিৰ্দিষ্ট হিচাপে আছে এইবিলাক হ'ব তোমাৰ সখী সমতি যদি এনেকৈ লিখা হয় ওৱান টু টু থ্ৰী ফ'ৰ ডট তেতিয়া ক'ব নোৱাৰো কিমান দূৰলৈকে আছে ইনফাইনাইট চেট এইবিলাক হ'ব তোমাৰ ইনফাইনাইট চেট যিবিলাক আমি গণিব নোৱাৰোঁ অসহ্য থাকিব আৰু যিবিলাক আমি গণিব পাৰিম সেইবিলাক হ'ব তোমাৰ সহিম ইয়াৰ পিছত আহিব তোমাৰ সমান ইয়াত তোমাৰ কি হ'ব দুটা চাকৰি সমতি ধৰা এ আৰু বি এই দুটা সমতি ইয়াত যিমান এলিমেণ্ট থাকিব লাগিব ইয়াত এলিমেণ্ট একে হ'ব ইয়াত যদি তিনিটা এলিমেণ্ট থাকে ইয়াতো তিনিটা এলিমেণ্ট থাকিব লাগিব আৰু এলিমেণ্ট দুটা একে হ'ব লাগিব চাপ'জ যদি এক্সাম্পল লওঁ ওৱান টু থ্ৰী থ্ৰী টু ওৱান চাৰ ইয়াতো তিনিটা এলিমেণ্ট আছে ইয়াতো তিনিটা এলিমেণ্ট আছে ইয়াতে কি আছে ওৱান টু থ্ৰী ইয়াতে থ্ৰী টু ওৱান মানে একেই হৈ আছে ওৱান টু থ্ৰী ইয়াতে যি এলিমেণ্ট আছে তাতো সেই একেই এলিমেণ্ট আছে তেতিয়া এই কি হ'ব সমান সমতি হ'ব যদি এনেকুৱা হয় ওৱান টু থ্ৰী ফ'ৰ টু থ্ৰী ফ'ৰ ফাইভ যদি এনেকুৱা ইয়াতে চাৰিটা এলিমেণ্ট আছে ইয়াতো চাৰিটা এলিমেণ্ট আছে কিন্তু এলিমেণ্টকেইটা চব বেলেগ বেলেগ আছে ইয়াতে ওৱান টু থ্ৰী ফ'ৰ আছে ইয়াতে থ্ৰী ফ'ৰ ফাইভ আছে ইয়াতে ফাইভ আছে ইয়াতে ফাইভ নাই ইয়াতে ওৱান আছে ইয়াতে ওৱান আছে এতিয়া আমি নেক্সট আৰু আমাৰ সমতিৰ প্ৰভাৱ হৈ গ'ল এতিয়া আহিব তোমাৰ ছাকচেছ উপসমতি মানে উপসমতি মানে কি ধৰা এটা সমতি লওঁ এ ওৱান টু থ্ৰী ফ'ৰ আৰু বি আৰু এটা লওঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স দুটা সমতি এটা তোমাৰ আছে ওৱান টু থ্ৰী ফ'ৰ আৰু বি কেতিয়াবা আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এ বিৰ উপসমতি কেতিয়া হ'ব যেতিয়া এন প্ৰতিটো মৌল এন প্ৰতিটো এলিমেণ্ট বি থাকে অৰ্থাৎ ওৱান টু থ্ৰী ফ'ৰ এল আছে বি তোমাৰ ওৱান টু থ্ৰী ফ'ৰ এই এলিমেণ্টকেইটা ইয়াতো আছে তেতিয়াহে তোমাৰ কি হ'ব এ ছাবছেট বি হ'ব মানে এন প্ৰতিটো মৌল বি থাকিব লাগিব যদি নাথাকে তেতিয়াহ'লে ছাবছেট নহয় যদি তাৰ থাকে ওৱান টু থ্ৰী ফ'ৰ ওৱান টু থ্ৰী ফ'ৰ বি ইকুৱেল টু টু থ্ৰী ফ'ৰ ফাইভ ইয়াতে চা ওৱান টু থ্ৰী এইট আছে আৰু বি তোমাৰ কিমান আছে টু থ্ৰী ফ'ৰ ইয়াতে এটা এলিমেণ্ট ইয়াতে নাই মানে এ বি উপসমতি নহয় এ বি উপসমতি হ'ব বুলি এ প্ৰতিটো মূল বি থাকিব লাগিব তেতিয়াহে এ বিৰ ছাবছেট হ'ব আৰু এই চিনটো কোৱা হয় ছাবছেট বুলি ছাবছেটৰ চিন এইটো উপসমতি চিন এইটো এইটো হৈছে তোমাৰ উপসমতি নেক্সট আহিব ইয়াতে পাৰ্চেট এইটো আছে তোমাৰ উপসমতি তাতে কিছুমান চকা আছে নোটছ কিছুমান আছে এক নম্বৰ আছে তোমাৰ প্ৰতিটো চেট প্ৰতিটো চেট নিজে নিজৰ উপসমতি হয় যদি চাপ্ছ তোমাৰ এ আছে ওৱান টু থ্ৰী সি নিজে নিজৰ
উপসংহতি হ'ব, নিজে নিজৰ উপসংহতি। নেক্সট দুই নম্বৰ এইটো আছে ফাই, আমি জানো এটা কি এম টি চে ভিক্টৰমতি ফাই পতিত সংহতিৰ উপসংহতি হ'ব, মানে ফাই সাবসেট অফ এ আৰু বি এচেট থাকে ফাই সাবসেট অফ বি হ'ব, মানে পতিত সংহতিৰ ক্ষেত্ৰত ফাইটো উপসংহতি হ'ব প্ৰত্যেকৰ কাৰণে। এইটো আছে তোমাৰ উপসংহতি দুটাৰ বিমা, এইটো মই দেখা। এতিয়া চাওঁ নেক্সট লাষ্ট টপিকটো পাৰ্চেছ ঘাট সংহতি। এতিয়া ঘাট সংহতি হৈছে কি, এ এটাৰ ক্ষেত্ৰত তোমাৰ সংহতি আছে, এ যিমানকেইটা উপসংহতি হ'ব সেই উপসংহতিকেইটা একেদৰে কি কৰা হয় ঘাট সংহতি বুলি কোৱা হয়, মানে পাৰ্চেছ কি এ বুলি লিখা হয় এৰ পতিত উপসংহতি সেই এ সংহতিৰ পাৰ্চেছ বুলি কোৱা হয়। এইটো হিচাপ কৰিবলৈ বুজি লোৱা হয় চাবলৈ এ ইকুৱেল টু ওৱান টু, এইটো তোমাৰ এতিয়া ইয়াৰে আমাৰ ঘাট সংহতি হ'ব ওৱান, প্ৰথমতে আহিব ফাই চবসকলৰে ফাইটো উপসংহতি হয়, তাৰপিছত ওৱান টু ওৱান টু, মানে এই এই সংহতিটো গোটেইকেইটা উপসংহতিৰ সংগ্ৰহে হ'ব ঘাট সংহতি। আৰু যদি লিখা এই ইকুৱেলটো ওৱান টু থ্ৰী যদি লিখা তেতিয়া হ'ব প্ৰথমতে ফাই হ'ব ওৱান টু থ্ৰী ওৱান টু ওৱান থ্ৰী টু থ্ৰী লাষ্ট আহিব ওৱান টু থ্ৰী, টোটেল আঠটা ইয়াত উপসংহতি হ'ব। ইয়াৰে এটা নোট আছে চাবা, এ এটা সংহতি আছে, এ সংহতিটোৰ যদি তোমাৰ এলিমেণ্ট তিনিটা আছে, চাপ'জ এ এটা সংহতি আছে এ সংহতিটোৰ এলিমেণ্ট আছে তিনিটা, এতিয়া আমাক যদি উলিয়াব দিয়ে ইয়াৰ পাৱাৰ ছেটৰ সংখ্যা কিমান, তো ইয়াৰ এটা ফৰ্মুলা আছে, যদি এ এটা সংহতি হয় নাম্বাৰ অফ এ যদি তোমাৰ এ হয় তেতিয়া নাম্বাৰ অফ পাৱাৰ ছেট অফ এ হ'ব তোমাৰ টু টু দি পাৱাৰ এন, এইটো হৈছে তোমাৰ ৰিমাৰ্ক। যদি এ এটা সংহতি হয় নাম্বাৰ অফ এ ইকুৱেল টু যদি এম হয় এ অফ পাৱাৰ অফ এ ইকুৱেল টু হ'ব টু টু দি পাৱাৰ এন। যদি এটা এক্সাম্পল লওঁ চাপ'জ এ এটা সংহতি আছে এ এলিমেণ্ট দুটা আছে এই এলিমেণ্টকেইটা, তেতিয়া নাম্বাৰ অফ পাৱাৰ অফ এ কিমান হ'ব টু টু দি পাৱাৰ এম আছে এমতে কি পাওঁ এইটো মানে চাৰিটা, দুটা এলিমেণ্ট থাকিলে নাম্বাৰ অফ এ এলিমেণ্ট হ'ব চাৰিটা, যদি তিনিটা থাকে তেতিয়া এইটো হ'ব টু কিউ আঠটা, যদি চাৰিটা থাকে টু টু দি পাৱাৰ ফ'ৰ ছিক্সটিন, এনেকৈ বাকী এনেকৈ উলিয়াব পাৰিব। তো এইটো আছে তোমাৰ সংহতিৰ বেচিক ডেফিনেশ্যনছ, তুমি এইখিনি বস্তু ফাৰ্ষ্টতে জানি ল'ব লাগিব, তাৰপিছত ইয়াৰে পিছত তোমাৰ নেক্সট আহিব তাৰ এপ্লিকেশ্যন তোমাৰ অপাৰেশ্যনছবিলাক আহিব, তো এইবিলাক চাই ল'বা, যদি অসুবিধা থাকে মোক ক'বা, তাৰ এইখিনি নাগৰিক পাৰিব।